সমগ্র বিশ্বত পকেট মাংকি হিসেবে পরিচিত এই বান্দরবিধৰ আসল নাম হৈছে পিগমি মার্মোসেট। এই প্রজাতির বান্দরের ওজন এটা আপেলতকৈ কম হব। 4-6 ইঞ্চি দৈর্ঘ্যৰ এই বান্দরবিধ পোৱা যায় এমেজন অরণ্যত। এই বান্দরের প্রধান খাদ্য হৈছে এবিধ বিশেষ গছৰ পৰা ওলোৱা ৰস। ইয়াক পাবৰ বাবে এই বান্দরবোৰে গছৰ গাত সিহঁতৰ নখেৰে ছিদ্ৰ কৰি লয়। পকেট মাংকি বৰ সৰু আকাৰৰ হোৱাৰ বাবে ইহঁতৰ চিকাৰীৰো অভাৱ নাই। বনৰীয়া মেকুৰী, ঈগল, ফেঁচা আদিৰ আক্ৰমণৰ পৰা ইহঁতে সদায় হাত সাৰি ফুৰিবলগীয়া হয়। এইবিধ বান্দৰ বৰ্তমানে পোহনীয়া পেট হিচাপে প্ৰসিদ্ধ আৰু ইয়াৰ দাম $3,000-4,000 পৰ্যন্ত হয়। ভাৰতীয় টকা হিচাপত ই হ'ব প্ৰায় 2-3 লাখ টকা। বন্ধুসকল, যদি ভিডিঅ'টো চাই অলপ হ'লেও ভাল পালে তেন্তে চেনেলটো ছাবস্ক্ৰাইব কৰি লওক।